A similar situation prevails in villages of Rangiya, where farmlands lie devastated even though flood waters have receded. Paddy fields have been completely damaged, with farmers staring at huge losses ahead this year. In such a scenario, farmers are appealing to the government to provide them with financial assistance to make ends meet. কমসে কম 100 বিঘামান মাটি পানীৰ তলত ধান ডুব গৈছে হ্যাঁ এতিয়া লৈকে খেতিয়ক বিলাক কাটিব পৰা নাই যেতিয়া আমিও কাটিব পৰা নাই খেতি ধান খেতি প্ৰায় মোৰ 10 12 বিঘামান পানী ডুব যায় আছিল তাৰ পিছত এতিয়া তো কাটাৰ কোনো সক্ষমে নাই নষ্টই হৈ গল কি কৰিছে ধান বিলাক ধান বিলাক হেনখানে আছে পঠাত পৰি আছে পচি গল গৰু খাই গল তে গৰু খাইয়ে আছে কেনেকুৱা লোকচান হৈছে আপোনাৰ লোকচান তো আৰু কিমান বহুত লোকচান হৈছে সাৰ্ভে কোৱা নাই আমাৰ ইয়াতে আমাৰ খেতি সম্পৰ্কে একো সাৰ্ভে নাই কোনো ধৰণৰ খেতি সাৰ্ভে হোৱা নাই ক্ষতিপূৰণ ব্যৱস্থা কোনো একো দিয়া নাই চৰকাৰৰ ফালৰ পৰা আমি কোনো সাহায্য পোৱা নাই আমাৰ যেনেকৈ খেতি কৰিছে সেনেকৈ পানী দিবি গ'ল আমি একমুঠো কাটিব নাপালোঁ আমাৰ বৰ ধৰণৰ খেতি কৰিছিলোঁ আমি